গোৱালপাৰা জিলাখনত হাতী মানুহৰ সংঘাত তীব্ৰৰ পৰা তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে প্ৰায় চাৰিটা মাহতে ছটাকৈ বন্য হস্তীৰ মৃত্যু হোৱাৰ বিপৰীতে কিন্তু প্ৰায় চাৰিজনকৈ লোকে প্ৰাণ হানি হ'ব লগা হৈছে আৰু এই হাতী মানুহৰ যিখন সংঘাত আচলতে সেয়া শেষ হোৱা নামে লোৱা নাই গোৱালপাৰা জিলাত যোৱা নিশা দেখিবলৈ পাইছিলোঁ আমি মাটিয়াৰ গোৱালপাৰা জিলাৰ পশ্চিম মাটিয়া অঞ্চলত এটা বৃহৎ বন্য হস্তিৰ জাকে প্ৰৱেশ কৰিছিলে আৰু যিটা বন্য হস্তিৰ জাক প্ৰতি নিশাই এই গাঁওখনত প্ৰৱেশ কৰে আৰু শেহতীয়া দৃশ্য এয়া এয়া এনেধৰণে ঘৰ দুৱাৰ ভাঙি তচ নচ কৰি থৈ গৈছে বন্য হস্তিৰ জাকে আৰু এতিয়া এনেধৰণে এনেধৰণে এতিয়া তালি টপলা লৈ পেলাই ঘৰ এৰি যাবৰ কাৰণে বাধ্য হৈছে আচলতে তেখেতসকলে আৰু ঘৰত থাকিব পৰা পৰিৱেশ পৰিস্থিতি একেবাৰে নাই কাৰণ সন্ধিয়া হোৱাৰ লগে লগে হাতীৰ জাকটো এই গাঁওখনত প্ৰৱেশ কৰে আৰু এনেধৰণে এফালে পৰা ঘৰ দুৱাৰসমূহ ভাঙি যায় আৰু যাৰ ফলত আচলতে এতিয়া ঘৰত থকা যিহেতু পৰিৱেশেই নাই আৰু এই ঘৰত থাকিব নোৱাৰে এতিয়া তালি টপলা বান্ধি এই যি ঘৰৰ যি পৰিয়াল আছে এই পৰিয়ালসমূহ এতিয়া অন্য স্থানলৈ স্থানান্তৰিত হ'ব ধৰিছে আৰু শেহতীয়া দৃশ্য এয়া মোৰ সহযোগী আপোনালোকক দেখুৱাই আছে আৰু আমি নিতৌ বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ যে গোৱালপাৰা জিলাখনত বনৰীয়া হাতীৰ উপদ্ৰৱ কি ধৰণে বৃদ্ধি পাইছে নিতৌ আচলতে বন্য শস্তীয়ে এনেধৰণে যি উপদ্ৰৱ সেয়া চলাই গৈছে আৰু এয়া হৈছে শেহতীয়া দৃশ্য তালি টপলা ইতিমধ্যে তেখেতসকলে বান্ধিছে আৰু নিশা হোৱাৰ পূৰ্বে এই

ইয়াতে হাতী চাতী যিখিনি আহিছিলে আহি কেনে ইয়াতে মানে ভাঙি চাঙি দি থৈ গৈছে অ ধান চাউলটো খাইছে সেইটো এতিয়া মই ভাবিছো উপায় নাই আৰু ইয়াতে থাকিব নোৱাৰো তেনেহ'লে মই বান্ধিছো আৰু মই বেলেগ জাক থাকবা লাগিব যে কিনে অ ইয়াতে কেনেকৈ আহি সুবিধা নাই নাই ইয়াতে ইমান হাতী আহি এটা দুটা আহিলে সিহঁতে বেলেগ পঞ্চাছ ষাঠি হাতী আহি ইয়াতে আহি কেনে এই চাওক কিন খাই ভাঙি চাঙি দি কিনে একদম বেয়া কৰি পেলাইছে মোৰ ঘৰ দুখীয়া মানুহ মোৰ ঘৰ চৰ একদম একদম বেয়া কৰি দিছে আচলতে এনেধৰণে এতিয়া তেখেতসকলৰ ঘৰত থকাৰ পৰিৱেশ একেবাৰেই নাই আৰু ঘৰ এৰি অন্য স্থানলৈ ঝাপলি মেলিছে এইসকল এইসকল লোকে আৰু এনেধৰণে এতিয়া গোৱালপাৰা জিলাখনৰ বিভিন্ন প্ৰান্তত এই হাতী মানুহৰ যিখন সংঘাত সেয়া তীৱতৰ হৈ উঠিছে আৰু হাতী মাৰ হাতীৰ আচলতে উপদ্ৰৱত একাংশ লোকে ঘৰ এৰি পলায়ন কৰিবলৈ বাধ্য হৈছে আৰু তালি টোপলা বান্ধি ইতিমধ্যে অন্য স্থানলৈ ৰাওনা হৈছে এইসকল লোক